নমস্কাৰ জনাইছো মোৰ অন্য এটি ভিডিও লৈ আশা কৰো সকলো ভালে আছে মইও ভালে আছো হেহে আজি সৰু মৰু ভিডিওটি লৈ আইছো আপোনালোকৰ মাজলৈ নিশ্চয় চাই ভাল পাব আৰু মানে কি বতৰো বহুত বেয়া কি কৰো কি নকৰো ঘৰতে ভাবিলো যি কিটা আছে হেকিটা আপোনালোকৰ আগত শেয়াৰ নো কিয় নকৰো লগতে দেখুৱাই দিও তাৰ পিছত আজি হে আৰু ব্লাউজ কেটামান অৰ্ডাৰ পাইছিলো দেখুৱাও বুলো আপোনালোকক কেনে ধৰণে চিলালো ডিজাইন কেনেবা দিলো হেহে আপোনালোকক দেখুৱাও বুলি ভাবিছো তেনেহলে আহক চাও মোৰ অৰ্ডাৰ পোৱা ব্লাউজ কেটি ডিজাইন প্ৰথমতে দেখাইছো এয়া সব এটো দেখিছে বটল গ্ৰীন দেখিছে বটল গ্ৰীন 27 সাইজৰ হয় 27 সাইজ কিমিন লগৰ চালি হয় লগৰ চালি ভন্টি টাইপৰ হ'ব আৰু এয়া হাতখন এয়া দেখিছে লং স্লিভ দিলো আজিকালি আর লং স্লিভ চলিছে আৰু দেখিছে তাৰ পিছত আফালে ব্ৰা কাট তাৰ বেক সাইড এয়া দেখিছে পিঠি এয়া দেখো দিছো নেকৰ লেকে আৰু ডিঙিৰ ওপৰ লেকে তাৰ পিছত এই পিঠি সাইডটো সব এয়া দেখিছে তাৰ পিছত তলত দেখিছে এয়া ধুনিয়াকৈ এনেকা পটি নিচিনা এক্সট্ৰা দি দিছো তাৰ পিছত বাটাৰফ্লাই এজনী বাটাৰফ্লাইৰ তলত এয়া এনেকৈ টিকলি দি দিছো দুসটা পটি এয়া দেখিছে চাই যদি ভাল পাইছে ডিজাইনটো স্ক্ৰিনশ্বট মাৰি লব পাৰে এয়া দেখিছে আকৌ দেখুৱাইছো অন্য এটি ব্লাউজ এটো সব একে এয়া ব্ৰা কাট তাৰ পিছত এয়া হাতখন এনেকৈ দি দিছো 3/4 সাইজ তাৰ পিছত হেখৰডখৰ এয়া এনেকৈ পটি এছটা দি দিছো দেখিছে পটি মানে পটি টাইপত দিছো আৰু পটি নহয় এয়া দেখিছে ভালদৰে দেখিছে নে গুনগুন তাৰ পিছত বেক সাইডটো এনেকৈ ৰাউন্ড কৰি দিবলৈ দিলে তেখেতে যি গৰাকে মানে অৰ্ডাৰ দিছিলে লগৰে হয় আৰু তাৰ পিছত যেনেকি পটি ছটা ব্লাউজৰ পটি ছটা হে ছটা এনেকৈ লগাব দিলে এয়া দেখিছে ৰাউন্ড কৰি তাৰ পিছত আফালে এনেকৈ যেনেকি এই সাইডটো উলাই থাকে ন এই সাইডটো দিলো এই সাইডটোৰ কাৰণে নুজুইলে হে সাইডে এনেওটো এই সাদৰ ললে এই সাইডটো লুকাই থাকে হেবাবে এয়া দেখিছে ডিজাইনটো যদি ভাল লাগিছে তেনে স্ক্ৰিনশ্বট লৈ লব পাৰে আপোনালোকে এয়া দেখিছে হাতটো এনেকুৱা এয়া তাৰ পিছত আকৌ আহিছো অন্য এটি ব্লাউজলৈ এয়া দেখিছে 3/4 লং স্লিভ একে আগফালে ব্ৰা কাট তাৰ পিছত বেক সাইডে এয়া চাৰিচুকিয়াকৈ দিছো পিটিটো আৰু ব্লাউজৰ এয়া দেখিছে কলা ৰঙা বগা মানে এমব্ৰয়ডাৰী কৰা ফুল থকাৰ বাবে মানে গোটে বৰ্ডাৰটো এনেকৈ কলা পাৰ্পিন দি দিলো দেখিছে চাই নিশ্চয় ভাল পাইছে আপোনালোকে ডিজাইনটো এয়া সব কেনে ধৰণৰ হৈছে কমেন্ট কৰি জনাব আগফালে একে সেম ব্ৰা কাট তাৰ পিছত মানুহ যদি ক্ষীণ হেভাবে হাতখনলৈ কাপোৰ আহিল ধুনিয়াকৈ ইমানটোলৈকে সাইজটো পৰিব আৰু এনে বুৱাৰী মানুহ হাতিগল ব্লাউজ পিন্ধিলে দেখিবও ধুনিয়া লাগে হেহে আৰু ফটোটো মাৰিলেও ধুনিয়া লাগে উঠি মানে দেখ চাবৰ বাবে আৰু তাৰ পিছত আজি ভিডিওটো ইমানে হে আৰু তিনটা ব্লাউজ অৰ্ডাৰ পাইছিলো আপোনালোকক হে দেখুৱালো কেনেকা পালে কমেন্ট এটি কৰি জনাব তাৰ পিছত নতুনকৈ চাওঁসকলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকে সহায় নকৰিলে কোনে কৰিব কওকচোন হেহে আৰু আগন্তুক আৰু এনেকুৱা ধুনিয়া ভিডিও আপোনালোকৰ মাজলৈ লৈ আহিম হেহে নতুন এটা ভিডিওত আকৌ লগ পোৱাৰ আশাৰে বাই বাই